শিষ্য হিসাবে সিদিনাখন মই মন্দিরটো ময়ে বনাইছোঁ। সেইকাৰণে ৰাইজে বিচৰাৰ কাৰণে মই আজি গৈছিলোঁ তাৰ যা যোগাৰ চাবৰ কাৰণে যে কি হৈ আছে, কালিৰ কাৰণে প্ৰগ্ৰেমৰ কাৰণে কি কি বনাব লাগে। তাৰপিছত মই গ'লোঁ, গৈ পেলাই খবৰ ল'লোঁ কি কি প্ৰগ্ৰেম কৰিব লাগে, মই সব চাই পেলাই তাৰপিছত আমি ওলালোঁ। ওচৰৰ পৰা কিছুমান মানুহ আহিলে, আমাৰে মানুহ হয়। তাৰপিছত ইহঁতে ক'লে বাইদেউ আহাও নহয়, আমাৰ ঘৰতে অলপ সোমাই যাওক। তাৰপিছত মই গ'লোঁ তাতে, সোমাই পেলাই আমি যেতিয়া ৰিটাৰ্ণ কৰোঁ তেতিয়া উল্টা পানী পাওঁতে আমি ছটা বাজিছিলোঁ। ছটা বাজি পেলাই আমি মন্দিৰটো ক্ৰছ কৰিলোঁ। মন্দিৰ ক্ৰছ কৰাৰ পিছত হাৰ্ডলি 10 মিনিটছ গৈছোঁ, তাৰপিছতে আমাক মানে কোনোবাই পাথৰ মাৰিলে। এনভাইৰনমেণ্টটো আমিতো স্পীডত মানে গৈ আছোঁ, গাড়ীটোতো চলি আছে, তেতিয়া মানে জোৰছে ধাম কৰি পাথৰ মাৰিল গ্লাছত। তাৰপিছত আমি চক খাই গ'লোঁ, তাৰপিছত দেখিলোঁ পাথৰবিলাক এনেকৈ এনেকৈ উৰি উৰি গৈ আছে। আৰু ৰাতিটো ৰাখি মানে ৰখি পেলাই চোৱাৰ কোনো মিনিঙে নাই, কাৰণ আমাৰ মোৰ পুলিচ গাড়ীটো আছে এস্কৰ্টটো, কাৰণ ৰাস্তাটো বেয়াৰ কাৰণে ধূলি উৰে যে দেখা নাপায় আগৰটো। মই এইটোকে সন্দেহ কৰিছোঁ, সিদিনাখনৰ পৰা ইহঁতে ছ'চিয়েল মিডিয়াত বেয়া বেয়া হেৰি কৰি আছিলে, ছাৰকো যেনিবা গুলী মাৰিম এটা ল'ৰাই কৈছিলে। তাৰপিছত মোৰ ভণ্টিৰ ইমান বেয়া বেয়া ফটো মানে হেৰি কৰি পেলাই ইহঁতে মেকিং কৰি পেলাই দিছিলে, ইহঁতেই কৰিছে, এছুৱে কৰিছে, আৰু কোনে কৰিব? কিয়নো মই কিহৰ কাৰণে ডাউট কৰিছোঁ, মই তাতে মন্দিৰ বনাওঁতে ৰাতি 3টা বজাতো মই আহিছোঁ উইদাউট এস্কৰ্ট। কেতিয়াবা মই এজনী ছোৱালী লৈ যাওঁ, কেতিয়াবা এটা ল'ৰা লৈ যাওঁ, ড্ৰাইভাৰ থাকে, মই ল'ৰা ছোৱালী দুটাকো লৈ যাওঁ কেতিয়াবা, কেতিয়াওতো এনেকুৱা হোৱা নাই। ল'ৰা এটাটো আছিলে, তাৰপিছত যেতিয়া পাথৰ মাৰিলে মই ভাবিলোঁ গাত লাগিব বুলি ল'ৰাটোক এনেকৈ তলত দাবাই ৰাখিছোঁ, তেতিয়া চিঞৰ বাখৰ গ'ল, ল'ৰাটো ভয় খাই গ'ল, ইয় চব খাই গ'ল কি হ'ল বুলি। থাকিব পাৰে, কাৰণ ছ'চিয়েল মিডিয়াত ইমান বেয়া বেয়া লিখিব পাৰে, ইহঁতে নাথাকিব নেকি ৰাষ্ট্ৰীয় মানুহ কিছুমান গৰিহণাযোগ্য, একদম নিন্দনীয়। এইটো গৰিহণাযোগ্য, আমি গৰিহণা দিছোঁ, অকল ময়েই নহয় গোটেই মহিলা সমাজ আৰু BPF মহিলা হিচাপে দেৱৰগাঁও ব্লকত গোটেই মহিলা আজি ইয়াত আহিছে শুনাৰ লগে লগে, কাৰণ এগৰাকী সমাজকৰ্মী হিচাপে আমি চেউলী মহিলাৰীক পাইছোঁ আৰু তেওঁ সদায় সমাজৰ লগত জড়িত। গৰীব দুখীয়া মানুহক তেওঁ চাই, বেমাৰীসকলক তেওঁ চাই, সেইটো আমি গম পাওঁ, গতিকে এইটো নিন্দনীয়। দোষী ব্যক্তিক প্ৰশাসনে, পুলিচ প্ৰশাসনে যেনে তেনে ধৰিব লাগে আৰু শাস্তি দিব লাগে, যাতে দুনাই আৰু কোনো মহিলাৰ ওপৰত তেনেকৈ অত্যাচাৰ কৰিব নোৱাৰে। থেংক ইউ। আমি ওল্টা কোণৰ পৰা আহি আছিল, বাংলাত বৰটো পাৰ হৈ পিনে কোনোবা মাৰিছে আৰু কি পাতো দিয়ে, আমাক দুইফালে ছাইডত মাৰিছে, এই শিৱচাৰো ৱাই বৈছিল মাজত আছে, এস্কৰ্টটো আগত আছিল আৰু কি, আমাৰ লগত কোনো পুলিচ টুলিচ নাছিল, তাৰ ভিতৰত আমি এই যোগপতী বাদ্য আৰু শিৱচাৰু ৱাই আৰু ইহঁতৰ ল'ৰা কেইটাক আছিল, মানুহটো দেখা পোৱা নাই, কিন্তু ভাতৰটো আইডিয়া মতেতো 10-12 জন এনেকুৱা হ'ব গৈছিল। গাড়ীটো আগৰ ক্লাছতো লাগছে ডাঙৰ কি পাতত আৰু দুইফালে ছাইডতো লাগছে আৰু কি, একো হোৱা নাই। আমিতো আহি আছিলোঁ আৰু ই কিবাটো ধূলিৰ কাৰণে দেখা পোৱা নাই, উল্টা পানী মন্দিৰত ইনভেষ্টিগেশ্যন আৰম্ভ কৰি দিছোঁ। এইটো যি স্পট আছে তাতে আমাৰ IC এইটো ইতিমধ্যে পাই গৈছে, এইটো তাতে তেখেতে ইনভেষ্টিগেশ্যন কৰি আছে, আৰু আমাৰ এইটো এডিশ্যনেল ছিকিউৰিটি এইটো বাইদেউ কোৱা এইটো গোটেইখিনি ডিটেইল লৈ লৈছে। ইতিমধ্যে মই আৰু SP এইটো গোটেইখিনি কথা বাইদেউৰ পৰা বুজি লৈছোঁ, আৰু এইটো আমাৰ যি ইনভেষ্টিগেশ্যন আছে আমাৰ এইটো আৰম্ভ হ'ল, আৰু এইটো বহুত সোনকালে এইটো বস্তু আমি ওলাই। থেংক ইউ।